আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো অৰুণিতা দেৱীয়ে। নিৰ্ভয়া দলবদ্ধ বলাৎকাৰত অভিযুক্ত পৱন গুপ্তা, বিনয় শৰ্মা, অক্ষয় ঠাকুৰ আৰু মুকেশ সিঙক আজি নিচেই পুৱা দিল্লীৰ তিহাৰ কাৰাগাৰত ফাঁচি দিয়া হয়। ইয়াৰ পূৰ্বে কালি দিল্লী উচ্চ ন্যায়ালয়ে শাস্তিৰ ৰায় কাৰ্যকৰী কৰাটো স্থগিত ৰাখিবলৈ অভিযুক্ত কেইজনে শেষ মুহূৰ্তত দিয়া আবেদনখন খাৰিজ কৰে। উল্লেখযোগ্য যে 2012 চনৰ ডিচেম্বৰত পেৰামেডিকেলৰ ছাত্ৰী নিৰ্ভয়াক দক্ষিণ পশ্চিম দিল্লীৰ এখন চলন্ত বাছত 6 জন লোকে দলবদ্ধ বলাৎকাৰ কৰিছিল। এই গোচৰৰ এজন অভিযুক্তই কাৰাগাৰতে আত্মহত্যা কৰিছিল আৰু আন এজন কিশোৰ অভিযুক্তক 3 বছৰৰ কাৰাবাসৰ পিছত কিশোৰ সংস্কাৰ গৃহলৈ প্ৰেৰণ কৰা হৈছিল। উল্লেখযোগ্য যে প্ৰথমবাৰৰ বাবে তিহাৰ কাৰাগাৰত 4 জন অভিযুক্তক একেলগে ফাঁচি দিয়া হয়। ইফালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে নিৰ্ভয়া গোচৰত ন্যায় প্ৰতিষ্ঠা হ'ল আৰু মহিলা মৰ্যাদা তথা সুৰক্ষা নিশ্চিত কৰাটো অধিক গুৰুত্বপূৰ্ণ বুলি চিহ্নিত হ'ল। মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী কমলনাথে পদত্যাগ কৰিছে। আজি দুপৰীয়া ভূপালত আয়োজিত এক প্ৰেছ মেলত শ্ৰীনাথে তেওঁৰ পদত্যাগৰ কথা ঘোষণা কৰে। উল্লেখযোগ্য যে উচ্চতম ন্যায়ালয়ে কালি আজি বিয়লি 5 বজাৰ ভিতৰত মধ্যপ্ৰদেশৰ বিধানসভাত কমলনাথ চৰকাৰৰ সংখ্যাগৰিষ্ঠতা প্ৰমাণৰ নিৰ্দেশ দিছিল। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কভিড-19 সংক্ৰমণৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি অহা দেওবাৰে দেশৰ সকলো অঞ্চলতে জনতা সান্ধ্যায়ন পালন কৰিবলৈ দেশবাসীলৈ আহ্বান জনাইছে। সকলো ৰাইজকে পুৱা 7 বজাৰ পৰা নিশা 9 বজালৈ এই সান্ধ্যায়ন পালন কৰিবলৈ শ্ৰীমোদীয়ে আহ্বান জনাইছে। উল্লেখযোগ্য যে কৰোণা ভাইৰাছ সম্পৰ্কত কালি নিশা 8 বজাত প্ৰধানমন্ত্ৰীগৰাকীয়ে দূৰদৰ্শনযোগে দেশবাসীক সম্বোধি দিয়া ভাষণত এই ৰোগবিধৰ সংক্ৰমণ আৰু সাৱধানতা অৱলম্বন সম্পৰ্কে উল্লেখ কৰি ইয়াৰ সৈতে যুঁজ দিয়াত নিস্বাৰ্থ সহায়ৰ হাত বঢ়োৱা চিকিৎসা কৰ্মী, চিকিৎসক তথা চাফাই কৰ্মীক তেওঁলোকৰ অৱদানৰ বাবে দেওবাৰে বিয়লি 5 বজাত নিজৰ নিজৰ ঘৰতে 5 মিনিটৰ বাবে হাত চাপৰি বা ঘণ্টা বজাই ধন্যবাদ জনাবলৈ আহ্বান জনাইছে। শ্ৰীমোদীয়ে বিশেষ জৰুৰী অৱস্থাৰ বাহিৰে সকলো সময়তে জনসাধাৰণক ঘৰৰ ভিতৰত থাকিবলৈ পৰামৰ্শ আগবঢ়াইছে। তেওঁ ৰাইজক সকলো ধৰণৰ প্ৰয়োজনীয় আৰু অত্যাৱশ্যকীয় সামগ্ৰী যোগান ধৰাৰ আশ্বাস দি কয় যে আতংকিত হৈ হুলস্থূলীয়া পৰিৱেশ সৃষ্টি কৰাৰ কোনো প্ৰয়োজন নাই। তেওঁ কয় যে ভাৰতবৰ্ষৰ দৰে জনবহুল দেশ এখনত কৰোণা ভাইৰাছৰ দৰে ৰোগৰ সৈতে যুঁজ দিয়াটো বৰ সহজ নহয় যদিও চৰকাৰে সম্ভাৱ্য সকলো সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে আৰু ৰাইজ শংকিত হোৱাৰ কোনো কাৰণ নাই। কৰোণা ভাইৰাছ প্ৰতিৰোধ কৰাৰ বাবে ৰেল বিভাগেও ব্যাপক সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে। উত্তৰ পূব সীমান্ত ৰেলৱেই 31 মাৰ্চলৈকে 16 ৰেলৰ চলাচল বাতিল কৰিছে। অৱশ্যে বিকল্প ৰেলৰ ব্যৱস্থা থকা পথসমূহতহে ৰেলসমূহ বাতিল কৰা হৈছে যাতে কোনো যাত্ৰী আবদ্ধ হৈ থাকিবলগীয়া নহয়। সকলো যাত্ৰীকে ৰেল বাতিল কৰাৰ বাবে টিকটৰ ধন ঘূৰাই দিয়া হ'ব বুলিও ৰেল বিভাগে প্ৰকাশ কৰিছে। ডিব্ৰুগড় জিলাৰ অতিৰিক্ত দণ্ডাধীশে ভাৰতীয় ফৌজদাৰী আইনৰ 144 ধাৰাৰ অধীনত জাৰি কৰা এক নিৰ্দেশত উল্লেখ কৰিছে যে বিশ্বৰ বিভিন্ন দেশত নভেল কৰোণা ভাইৰাছৰ প্ৰাদুৰ্ভাৱে জনস্বাস্থ্যৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছে। ডিব্ৰুগড় জিলাত এইবিধ ভাইৰাছ সংক্ৰমণ প্ৰতিৰোধ কৰাৰ বাবে ভ্ৰমণ কৰি অহা ব্যক্তিসকলে স্বাস্থ্য পৰীক্ষাত বাধা দিয়া বা এৰাই চলা কাৰ্য ৰাজহুৱা স্বাস্থ্যৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰা বুলি গণ্য কৰা হ'ব। সকলো ব্যক্তিয়ে স্বাস্থ্য পৰীক্ষাৰ বাবে নিয়োজিত মেডিকেল টীমক সহযোগ কৰিব লাগিব বুলিও নিৰ্দেশটোত উল্লেখ কৰা হৈছে। এই নিৰ্দেশ সমগ্ৰ ডিব্ৰুগড় জিলাত তৎকালীনভাৱে বলবৎ কৰা হৈছে। ইফালে ৰাজ্য চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগে কৰোণা ভাইৰাছক কেন্দ্ৰ কৰি জাৰি কৰা দি আছাম কভিড-19 ৰেগুলেশ্যনছ 2020 অনুযায়ী কোনো ব্যক্তি বা অনুষ্ঠান বা সংগঠনে ছপা, বৈদ্যুতন বা ছচিয়েল মাধ্যমযোগে কৰোণা ভাইৰাছ সংক্ৰান্তীয় যিকোনো তথ্য স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগ অথবা জিলা দণ্ডাধীশৰ পৰা নিশ্চিত নকৰাকৈ বা আগতীয়া অনুমতি নোলোৱাকৈ প্ৰকাশ বা প্ৰচাৰ কৰিব নোৱাৰিব। উল্লেখযোগ্য যে কৰোণা ভাইৰাছ সংক্ৰান্তীয় উৰা বাতৰি ৰোধ কৰাৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰা হৈছে। ৰাজ্যত কৰোণা ভাইৰাছৰ সম্ভাৱ্য সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি আধাৰ পঞ্জীয়ন আৰু উন্নীতকৰণ কেন্দ্ৰসমূহ তৎকালীনভাৱে বলবৎ হোৱাকৈ অহা 31 মাৰ্চ পৰ্যন্ত বন্ধ ঘোষণা কৰা হৈছে। ৰাজ্য চৰকাৰৰ সাধাৰণ প্ৰশাসন বিভাগৰ আয়ুক্ত সচিবে এই নিৰ্দেশ জাৰি কৰি সকলো জিলা উপায়ুক্তকে এই নিৰ্দেশ কাৰ্যকৰী কৰিবলৈ আহ্বান জনাইছে। কৰোণা ভাইৰাছৰ সম্ভাৱ্য প্ৰাদুৰ্ভাৱৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যজুৰি ব্যাপক সতৰ্কতা অৱলম্বন কৰা হৈছে। স্বাস্থ্য বিভাগৰ লগতে ৰাজ্য চৰকাৰৰ অধীনৰ বিভিন্ন বিভাগে প্ৰতিৰোধমূলক ব্যৱস্থা বঢ়াই তুলিছে। ৰেলৱে ষ্টেচন, বিমানবন্দৰ আদি সকলোতে যাত্ৰীৰ নিৰীক্ষণ আগতকৈও তীব্ৰতৰ কৰি তোলা হৈছে। বিভিন্ন দল, সংগঠন আৰু শিক্ষক সমাজেও ঘৰে ঘৰে গৈ পৰিষ্কাৰ পৰিচ্ছন্নতা সন্দৰ্ভত ৰাইজক সজাগ কৰাৰ প্ৰয়াস চলাইছে। কেন্দ্ৰীয় চৰকাৰে 22 মাৰ্চৰ পৰা পৰৱৰ্তী এসপ্তাহলৈকে ভাৰতত সকলো ধৰণৰ আন্তঃৰাষ্ট্ৰীয় বাণিজ্যিক যাত্ৰীবাহী বিমানৰ অৱতৰণ বন্ধ কৰিছে। আনহাতে জনপ্ৰতিনিধি, চৰকাৰী কৰ্মচাৰী আৰু চিকিৎসা কৰ্মী তথা চিকিৎসকৰ বাহিৰে 65 বছৰ বয়সৰ ঊৰ্ধৰ লোকসকলক ঘৰতে থকাৰ বাবে প্ৰয়োজনীয় নিৰ্দেশনা জাৰি কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে ৰাজ্য চৰকাৰসমূহলৈ পৰামৰ্শ আগবঢ়াইছে। আজিৰ আঞ্চলিক বাতৰি ইমানেই।